আজিৰ ভিডিঅ'ত আছে অনাৰ্য সংস্কৃতিয়ে আৰ্য সংস্কৃতিৰ বুকুত ঠাই পাওঁতে সময় লাগিছিল কিন্তু ঠাই যে পাইছিল সেই বিষয়ে অৱশ্যে সন্দেহ নাই উক্তিটোৰ যথাৰ্থতা ব্যাখ্যা কৰা উত্তৰটো হৈছে আৰ্যৰ বেদত দেৱী পূজাৰ কোনো উল্লেখ নাই শক্তিৰ প্ৰতিকৃতিৰো কতো উল্লেখ পোৱা নাযায় বিষ্ণু আৰু শিৱৰো উল্লেখ কম বৰ্তমান হিন্দু ধৰ্মত প্ৰচলিত লিংগ পূজাও যে অনাৰ্য যুগৰে আছিল সেই কথাষাৰো কোনো কোনো পণ্ডিতে কয় হিন্দুৰ শ্ৰাদ্ধ বিধিও অনাৰ্য যুগৰেই অৱদান অনাৰ্য সমাজত আজিও মৃতকৰ উপাসনা চলে আৰু মৃতকৰ ঠাইত গৈ য'ত মৃতকৰ সৎকাৰ কৰা হয় তাত গৈ তেওঁলোকে খাদ্য সম্ভাৰ আদিও দিয়াৰ নিয়ম প্ৰচলিত আছিল আৰ্য আৰু অনাৰ্যৰ সমন্বয় অৰ্থাৎ তেওঁলোকৰ মিলন এটা ক্ৰমবৰ্ধমান গতি পদ্ধতিৰ জৰিয়তে সম্ভৱ হৈ উঠিছিল শিৱ অনাৰ্য দেৱতা আৰু পাৰ্বতী আৰ্য সমাজৰ জীয়ৰী শিৱ অনাৰ্য দেৱতা কিন্তু পাৰ্বতী আৰ্য সমাজৰ জীয়ৰী আৰ্য সমাজত অনাৰ্য শিৱক সম্পূৰ্ণৰূপে গ্ৰহণ কৰা হোৱা নাছিল সেয়ে শিৱক দক্ষ ৰজাৰ যজ্ঞত অৱহেলা কৰা ঘটনাটো অতি অৰ্থপূৰ্ণ দক্ষ যেতিয়া যজ্ঞ পাতিছিলে তেতিয়া শিৱই যাবলৈ মন কৰা নাছিলে কিন্তু পত্নীৰ অনুৰোধত তেওঁ সেই যজ্ঞলৈ গৈছিল আৰু যজ্ঞলৈ যাওঁতে দক্ষ ৰজাই তেওঁক অৱহেলা কৰিছিল অৰ্থাৎ অপমান কৰিছিল আৰু সেই অপমানৰ যি প্ৰতিশোধ তাৰ কথাও আমাৰ কিতাপত উল্লেখ আছে কালক্ৰমত শিৱই অনাৰ আৰ্যৰ বেদীত ঠাই পাইছিল যদিও দক্ষ ৰজাই যজ্ঞত অৱহেলা কৰিছিল শিৱ এজন অনাৰ্য দেৱতা আছিল পাৰ্বতী আৰ্য সমাজৰ জীয়ৰী আছিল আৰ্য সমাজে শিৱক সাধাৰণভাৱে লোৱা নাছিল বা তেওঁলোকক শিৱক অৱজ্ঞা কৰিছিল বা অৱহেলা কৰিছিল কিন্তু কালক্ৰমত শিৱই আৰ্যৰ বেদীত ঠাই পাইছিল কামাখ্যা আদিতে অনাৰ্য দেৱী আছিল যদিও আৰ্য সমাজে কালী বা দুৰ্গাৰ ৰূপান্তৰ হিচাপে গ্ৰহণ কৰিছিল কোচ ৰজা ৰাজত্ব কালৰে পৰা ব্ৰাহ্মণ পুৰোহিত সমাজৰ লগতে গাৰু সমাজৰ মানুহেও পূজাৰীস্বৰূপেই আছিল তাৰপিছৰ প্ৰশ্নটো কাঞিভোৰামৰ মন্দিৰৰ বিষয়ে চমুকৈ লিখা কাঞিভোৰামৰ মন্দিৰে দাক্ষিণাত্য ভাস্যই এটা উৎকৃষ্ট নিদৰ্শন বহন কৰিছে এই মন্দিৰটোত এহেজাৰটা স্তম্ভ আছে এই মন্দিৰটোত এহেজাৰটা স্তম্ভ আছে কিন্তু আচৰিত কথাটো হ'ল বা উল্লেখযোগ্য কথাটো হ'ল যে এটা স্তম্ভৰ আৰ্হি আনটোৰ লগত নিমিলে সেইটোৱে হ'ল দাক্ষিণাত্য ভাস্কৰ্যৰ এটা সুকীয়া বৈশিষ্ট্য এইবোৰৰ সাজ সজ্জাৰ জাপ জমকতাই আৰু প্ৰতিকৃতিৰ বিশালতাই সাধাৰণতে মানুহৰ অন্তৰ অভিভূত কৰে এই যে কাঞ্জীভুৰামৰ স্তম্ভবিলাকৰ বিশালতাই অৰ্থাৎ সেই স্তম্ভবিলাক বৰ ডাঙৰ ডাঙৰ আৰু সেইবিলাক বৰ সুন্দৰকৈ জাক জমকভাৱে তেওঁলোকে সজাইছিল সেইকাৰণে সেইবিলাক চাবলৈ গ'লে দৰ্শনাৰ্থীৰ মন আনন্দৰে অভিভূত কৰিছিল আনন্দত তেওঁলোক অভিভূত হৈছিল অন্তৰাত্মা সেই মন্দিৰবোৰে বা স্তম্ভবোৰে জয় কৰি পেলাইছিল তাৰপিছৰ প্ৰশ্নটো চুফি বাট আৰু উপনিষদৰ মাজত মিল আছেনে আমি জানো যে চুফীবাদৰ মূল হ'ল কুৰাণ শাস্ত্ৰ কিন্তু উপনিষদ হৈছে আমাৰ হিন্দুৰ দৰ্শন কিন্তু হ'লেও চুফীবাদ আৰু উপনিষদৰ মাজত মিল আছে চুফীবাদ আৰু উপনিষদৰ মাজত মিল আছে অৰ্থাৎ সাদৃশ্য আছে আজি ভিডিঅ'টো ইমানেই ৰুচি দীঘল নকৰোঁ তাৰপিছত মই ষ্টেপ বাই ষ্টেপ তোমালোকক প্ৰশ্নৰ উত্তৰবিলাক দি যাম দেই